নমস্কাৰ ফেচবুক বন্ধু বান্ধৱী তথা এই ভিডিঅ' চাই থকা জ্যেষ্ঠ নিম্ন গণ্যমান্য ব্যক্তিসকল, মোৰ নাম শ্ৰী দেৱৰাজ শৰ্মা, মোৰ ঘৰ গোগামুখ। আজি মই পুনৰ এটি স্বৰচিত কবিতা লৈ আহিছোঁ। কবিতাটোৰ নাম ভাল ল'ৰাজন। যদি এই ভাল ল'ৰাজন কবিতাটো আপোনালোকে ভাল যেন দেখে, নিশ্চয় লাইক, কমেণ্ট, শ্বেয়াৰ, ফ'ল' আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ পাহৰি নাযাব। ভাল ল'ৰাজন। যিজনে আনৰ অহিত নকৰে চিন্তা, নকয় অসত্য আৰু বেয়া কথা, আনৰ বেয়াবোৰ নেদেখি ভালবোৰহে দেখে, জ্ঞানী মানুহৰ পৰা জ্ঞানৰ কথা শিকে, নিজৰ বেদনাবোৰ নিজে পৰিত্যাগ কৰে, আনৰ দুখবোৰ সহিব নোৱাৰে, বিনম্ৰ বচনে সকলোকে কথা কয়, জ্ঞানৰ কথাবোৰ মগজুত ভৰাই থয়, কোনোবাই নিন্দা কৰা যদিও নিজে শুনে, খং কৰি উভতি কেতিয়াও নধৰে, হৃদয়গত কৰি ৰাখে পিতৃ মাতৃৰ আজ্ঞা মানি, সকলোৱে নাম দিয়ে তেওঁ গুণী জ্ঞানী আৰু মানি, দিনক দিনে শিকে তেওঁ ভদ্ৰ আচৰণ, আনৰ দ্ৰব্য দেখি নকৰে লোভ আহৰণ, আনৰ দ্ৰব্য লোভ কৰিলে নিজৰ মৰণ, ভাল ল'ৰা বুলি তেওঁক সকলোৱে কয়, সকলোৰে মনত তেওঁৰ কথাবোৰ ৰয়, লাহে লাহে এই ল'ৰা জাকত জিলিকা হয়, সেইবাবে কওঁ শুনা, বিনয় বচনৰ ভৰাই লোৱা মোনা, সাধু লোকৰ কথাবোৰ হৃদয়ত ভৰাই থোৱা। নমস্কাৰ বন্ধুসকল।